সদ্য সাহিত্য একাডেমী প্ৰাপ্ত গ্ৰন্থ ইয়াত এখন অৰণ্য আছিলৰ মূল কাহিনীভাগৰ কেন্দ্ৰভূমি বিচাৰি আজি আমি আগবাঢ়িছোঁ গভীৰ অৰণ্যৰ মাজেৰে। ঘন অৰণ্য আৰু পাহাৰৰ ওপৰৰ পৰা আমি যাত্ৰা আৰম্ভ কৰা প্ৰায় 2 কিলোমিটাৰমান পথ আমি আহিলোঁ আৰু প্ৰায় 8-9 কিলোমিটাৰ পথ আছে। চাম পথাৰ বা তাৰ দাঁতি কাষে যিসমূহ স্থান তাত কেনে পৰিৱেশ বিৰাজ কৰিছে বা যিখন গ্ৰন্থ ইয়াত এখন অৰণ্য আছিল সেই গ্ৰন্থখনত উল্লেখ কৰা ধৰণে সেই স্থানত প্ৰকৃততে বনধ্বংস হৈছেনে বা তাৰ মানুহবিলাক কেনেকৈ আছে সেই কথা জানাবলৈ চেষ্টা কৰিম। গতিকে আমি প্ৰায় আৰু 8-9 কিলোমিটাৰ পথ হ'ব। এই পথ অতিক্ৰম কৰি আমি পাহাৰৰ ওপৰে গৈ আমি উপস্থিত হ'ম বিশেষ স্থানত আৰু তাত কেনেকৈ বনধ্বংস হৈছে সেয়া দেখাবলৈ চেষ্টা কৰিম। কাহিনীটোৰ মূল চৰিত্ৰ আৰু সূত্ৰধাৰ বিচাৰি আমি আজি আৰম্ভ কৰিছোঁ এই বিশেষ যাত্ৰা। আমাৰ চেষ্টা চিনাকি চিনাকি যেন লগা অথচ অচিনাকি পাহাৰেৰে আৱৰা ঠাইখন বিচাৰি উলিওৱা আৰু অৱশেষত আমি বিচাৰি পাইছিলোঁ প্ৰকৃতিৰ বিনন্দীয়া ৰূপেৰে জিলিকি থকা পথাৰখন। অৰণ্যমলৈ স্বাগতম জনাইছোঁ। আজি আমি এখন বিশেষ পথাৰত উপস্থিত আছোঁ। এই পথাৰখনৰ বিষয়ে হয়তো আপুনি জানে কিন্তু পথাৰখন আপুনি দেখা নাই। এই পথাৰখন হৈছে চাম পথাৰ। কিছুদিন পূৰ্বে প্ৰদান কৰা সাহিত্য একাডেমীৰ যি অনুৰাধা শৰ্মা পূজাৰ যিখন গ্ৰন্থ আছিল ইয়াত এখন অৰণ্য আছিল সেই গ্ৰন্থখনত এইখন পথাৰৰ বিষয়ে লিখা হৈছিল। কিন্তু প্ৰকৃততে চাম পথাৰত কি আছে বা চাম পথাৰৰ পৰিৱেশ কেনেকুৱা ইয়াৰ মানুহবিলাকে কেনেধৰণে বাস কৰে সেই কথা জানিবলৈ আজি আমি যথেষ্ট দূৰ বাট কৰি আহি উপস্থিত হৈছোঁ চাম পথাৰত। আজিৰ পৰা প্ৰায় 200 বছৰ আগতে এই অঞ্চলত বাস কৰিছিল কাৰ্বি জনগোষ্ঠীৰ লোকসকলে। কিন্তু হঠাতে অহা মহামাৰীৰ ফলত তেওঁলোক তাৰ পৰা অন্য ঠাইলৈ গুচি যায়। এতিয়াও লংডাংগুৰি গাঁৱত কাৰ্বিসকলৰ উপস্থিতিৰ যথেষ্ট সাক্ষ্য আছে। আগৰ পৰিৱেশ কেনে আছিল আমি জানিবলৈ চেষ্টা কৰিছিলোঁ। আমি গৈছিলোঁ প্ৰথমেই ছোৱালী লুকুৱা খাললৈ অহা লোকজনক বিচাৰি। তেখেতে আমাক কৈছিল কেনে আছিল ছোৱালী লুকুৱা খালৰ পূৰ্বৰ পৰিৱেশ। আমি আহি উপস্থিত হৈছোঁ ছোৱালী লুকুৱা খালৰ একেবাৰে কাষৰে যিঘৰ মানুহ তেখেতলোকৰ ঘৰত উপস্থিত হৈছে তাৰ তেখেত হৈছে আগৰ গাঁওবুঢ়া আছিল তেওঁ আৰু পূবৰ পৰা এই স্থানত আছিল। প্ৰথমে আপোনাক স্বাগতম জনাইছোঁ আৰু আমি সোমাই আহি দেখিছিল যে আপোনাৰ ঘৰটো ভাগা এটা ঘৰ ভাগা আছে। কিয় ভাগিছে এইটো কেনেকৈ ভাগিছে ঘৰটো? ঘৰটো ৰাতি হাতী আহিছিল নেকি? হাতী আহি কিনি শনিবাৰ দি ৰাতি বতাহ বতাহ গ'লা মানে বহুত বৰষুণো পৰিলে কিন্তু পৰি গ'ল হাতীটো হাতত গম পোৱা নাই গম পোৱা নাই। তেতিয়া মানে মোৰ খালী মন্দিৰ আছে মন্দিৰত মন্দিৰৰ পৰা ওলাই আহি কিনি গৰুটো মানে গৰু ইয়াতে তিনি চাৰিটা গৰু বান্ধিছিলে হয় আহি কিনে গৰুটো মানে চুৰ দি কিনে ভাঙি দিলে সেইটো গম পাওঁ নে বতাহ এইফালে বৰষুণত তেতিয়া মানে মোৰ দৰ্জাটো খুলি কিনে চাওঁতে বাহ এতিয়া পাহাৰৰ নিচিনাহি এইটো ভগৱান হয় গণেশ বাবা মোৰ কিনে গোটাইটো যে মোৰ ল'ৰা ছোৱালী নাতি পুতিটো ঘৰতে আছে সিটো মোৰ মোৰ ওপৰতো মাচাংটো নাই নাই মাচাং নাই মই নাই কিনি আকৌ দৰ্জা বন্ধ কৰি আকৌ বাহিৰত ওলাই কিনি এই ইয়াৰ পৰা খেৰটো ওলাই কিনি জ্বলাই দিলোঁ মই না তেতিয়া নাতিকেইটা আহি কিনে ল'ৰাকেইটা আহি কিনি হালা চিলা কৰোঁতে হাতীটো মানে ভগৱান হয় ময়ো অন্যায় কৰা নাই কিন্তু নাই কৰা। আপুনি কিমান বছৰ হ'ল ইয়াতে অহা? মোৰ এইটো আঁতো তোৰ আছে এনেকুৱা বহুত দিন হ'ল আপোনাৰ অহা এইটো কাঠৰটো আপুনি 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 যেতিয়া এইখন ঠাইলৈ আহিছিলে আপুনি কিমান সৰুতে আহিছে ইয়াত থাকিব কাৰণে আহোঁতে? আকৌ মই একৰাবাৰীতে মই 1 বছৰ থাকি তাতে মই এটা ঘৰ বনাইছোঁ এই ওপৰত 3 ঘৰ থাকোঁ ময়ে বনাইছোঁ। আপোনাৰ অহা বহুত দিন হৈ গ'ল? অ' বাবাৰে ইটো ইটো কাঠৰটো বুঢ়া হৈ গ'ল। কথাগ্ৰস্ত তেতিয়া আছিলে কাঠৰটো বুঢ়া হৈ গ'ল তেতিয়া বুঢ়া হৈ গ'ল কাঠৰে ইয়াতে এইটো কাঠৰে আপুনি অহা সময়ত কেনেকুৱা আছিলে আৰু আজিৰ পৰিৱেশ কেনেকুৱা সলনি হৈছে? পৰিয়াল মানে আগতে মানে ওখম আছিলে 5 ঘৰহে আছিলে
এটা পাঁচঘৰৰ ভিতৰত মোৰ চবে মানে এতিয়া ইয়াৰ ভিতৰত মানে আহোঁতে আহোঁতে মোৰ তেতিয়া মই আকৌ দ্বিতীয় দহ ঘৰ হৈ ঘৰ তেতিয়া মানে ৰাইজতো মানে অলপমান তো পুৰণা মানুহ তো ইমান আগতে ইমান থামোন কথা বহিছে এতিয়া স্থানত বহিছে তেতিয়া মানে গাবুৰা ফাটি দিলে গাবুৰা ফাটি দিলে মানে এতিয়া গাবুৰাত মানে এতিয়া ক'ৰবাত অফিচ মজাত যাব লাগে তেতিয়া মই চলিব নকাৰণ কাটাপুত্ৰ আছে মই এৰি দিলোঁ মইতো যাব নোৱাৰিম এতিয়া অফিচ মজাত তাৰমানে মইতো লাট গাঁওবুঢ়াত নহয় ছাৰ মানে এইটো আজংগুৰিটো কিবা লাইনটো আজংগুৰিটো গাঁওবুঢ়াটো আছে লাট গাঁওবুঢ়া এই বিনোদৰ আহি কিনে সেনে মানে মানে এটা মুখীয়াৰ গাঁৱতে এটা মই এইটো মইতো তাত পৰা আহি কিনে সেনেহে বহাইছে মোক তুমি মানে এটা পুৰণা মানুহ হয় মই আগতে মানে মাই দেউতাও মানে মাটি আছে সেইকাৰণে তুইতো এটা পুৰণা মানুহ সি গাঁওবুঢ়াটো ফাটি ধৰি হৈছে লংডাংগুৰি অঞ্চলত কাৰ্বি লোকসকলৰ মৃত্যু হ'লে যিধৰণেৰে শেষকৃত্য সম্পন্ন কৰা হয় তাৰ কিছু অৱশিষ্ট অৰ্থাৎ সেই স্থানত এতিয়াও কাৰ্বি মানুহৰ অন্তিম সংস্কাৰত ব্যৱহাৰ কৰা সামগ্ৰীৰ ভগ্নাৱশেষ পোৱা যায়। যি নহওক, আজিৰ পৰা 30-40 বছৰমানৰ আগত পাঁচঘৰ গাৰো মানুহ আহি সেই অঞ্চলত বসবাস আৰম্ভ কৰে। বৰ্তমান তাত বসবাস কৰা পৰিয়ালৰ সংখ্যা 130টা। এই যেতিয়া পাঁচ ঘৰ মানুহ আছিল যে প্ৰথম, এইটো কিমান দিন আগৰ কথা, কিমান বছৰ আগৰ কথা এইটো? উত্তৰ বুঢ়াটো কলেজত পঢ়ি আছে ছাৰ। হয় হয় হয়, মানে বহুত বছৰ হৈ গ'ল। এইটো ৰাস্তাটো বনাই নে একৰাবাৰীৰ ৰাস্তাটো? হয় হয়, তেতিয়া মানে ৰাস্তাত আছিলে, এখন জংঘল আছিলে গোটেইখিনি, জংঘল এই গোটেই জংঘল আছিলে তেতিয়া, তেতিয়া তেতিয়া গোটেই চব সেউজীয়া জংঘল আৰু তেতিয়া এতিয়া ৰাস্তা বনাইছে মানুহ আহি। এতিয়া কিমান কিমান মানুহ হ'ল এতিয়া গোটেই ইয়াত গোটেই ঊনত্ৰিছ ঘৰ আছে আৰু বাকী গাঁওকেইটা গোটেই গাঁওকেইটা মিলালে কিমান হ'ব? গোটেই গাঁওটো ডেৰশ ঘৰ হৈ যাব, একশ ডেৰশ হৈ যাব, প্ৰথমতে কইনা লুকুৱা খাল গাঁওখন আৰু তাৰ পিছত ক্ৰমশঃ চামপথাৰ আৰু লংডাংগুৰি গাঁওখনৰ সৃষ্টি হয়। পৰ্যটকৰ দৃষ্টিৰে আমি দুটা কথা ধাৰণা কৰিব পাৰোঁ। প্ৰথম, সেই গাৰো মানুহখিনিৰ অতি কঠিন দৈনন্দিন জীৱন যাপন, আৰু দ্বিতীয়তে তেওঁলোকৰ জনসংখ্যা বৃদ্ধিৰ ফলত অবাধে বনাঞ্চল ধ্বংস, দুয়োটা বিষয়েই স্পৰ্শকাতৰ। আমাৰ অভিযানৰ তৃতীয়খন গাঁও লংডাংগুৰিত আমি আহি উপস্থিত হৈছোঁ। লংডাংগুৰিৰ যি পৰিৱেশ সেয়া দেখাবলৈ চেষ্টা কৰিম। ইয়াত কেনে পৰিৱেশ বিৰাজ কৰিছে বা ইয়াৰ স্থানীয় যিসকল লোক তেওঁলোক কেনেকৈ আছে আৰু ইয়াৰ প্ৰকৃত যি পৰিৱেশ কিয়নো ইয়াত বন ধ্বংস হৈ আছে সেয়া আমি দেখাবলৈ চেষ্টা কৰিম। আহকচোন। এইখন লংডাংডিংগুৰি এই গাঁৱতো আছে বহু লোক। নতুনকৈ স্থাপন কৰা এইখন গাঁৱতো এফালৰ পৰা কাটি পেলোৱা হৈছে গছ। গছবোৰ কাটি মানুহ থাকিবলৈ ঠাই মোকলোৱা হৈছে। কিমান প্ৰকাণ্ড আৰু কিমান ডাঙৰ গছ দেখিছে আপুনি, চাওকচোন। এডাল গছ এডাল নাই নাইকৈ কেইবাশ বছৰ পুৰণি এডাল গছ, এডাল গছ এনেদৰে থিয় হৈ আছে। কিমান বহল ইয়াৰ যি যথেষ্ট এটা আকাৰ, বহু ডাঙৰ এটা আকাৰ।
এই ধান গছ হয়তো প্ৰায় 2-3শ বছৰ পুৰণি গছ বুলি অনুমান কৰা হৈছে আৰু চাম পথাৰত এতিয়া বৰ্তমান সময়ত এনে কিছু গছো আছে কিন্তু আপুনি ভাবকচোন যদি এইডাল গছ কিছু সময় পিছত ঢলি পৰে আৰু আপোনাৰ সন্মুখত কোনো লোকে এইডাল গছ কাটি এই ঠাইখিনি দখল কৰে আপোনাৰ কেনে লাগিব প্ৰকৃতি ধ্বংস নহ'বনে আৰু এইজোপা প্ৰায় 200-300 বছৰ পুৰণি গছ কাষতে এনেদৰে এইসমূহ প্ৰকাণ্ড গছ পৰি আছে মানৱতাৰ দৃষ্টিকোণেৰে তেওঁলোকৰ সংস্থাপন আৰু জীৱিকাৰ কথা চিন্তা কৰাৰ প্ৰয়োজন আছে কিন্তু লগতে তেওঁলোকে যিদৰে গছ কাটি তহিলং কৰি বনাঞ্চলসমূহ টকলা কৰি পেলাইছে আৰু এই বনাঞ্চল ধ্বংস অপ্ৰতিৰোধ্যভাৱে আগবাঢ়িছে সেয়ে ভৱিষ্যতে আমচাং অভয়াৰণ্য ধ্বংসৰ মূল কাৰক হ'ব চামপথাৰৰ গাঁওবুঢ়াগৰাকীৰ তিতচাংমা তেখেতে আমাক কৈছিল এই অঞ্চলৰ মানুহবোৰ কেনেকৈ থাকে যে তিতচাংমা তেওঁ চামপথাৰ গাঁওবুঢ়া আৰু তেওঁ এই কথাখিনি জানে বহুদিন ধৰি আছে আপুনি ইয়াৰ পৰা ইয়াতে কিমান বছৰ হৈ আছে আপুনি ইয়াতে ইয়াত আমাৰ এতিয়া বৰ্তমান আছে আপোনাৰ হেৰি 40 বছৰমান হ'ব এতিয়া 40 বছৰ হ'ব আৰু আপুনি ইয়াতে গাঁওবুঢ়া হয় ইয়াত মুঠতে কিমানমান মানুহ এই গোটেই অঞ্চলটোত আছে হেৰি 150 ঘৰমান হ'ব 150 ঘৰ হ'ব আৰু আপোনাৰ চামপথাৰ এৰিয়াটোত কিমান পৰে ইয়াতে 5-6 ঘৰমান আছে মোৰ গাঁৱতে হেৰি চামপথাৰত আৰু বাকীকেইটাও হেৰি কিলিংগ আৰু ৰংডাংগুৰি আৰু ইফালে ছোৱালীলুখা ইয়াত ইমানটো মানুহ ইয়াৰ মানুহখিনি খোৱা বোৱা কৰাৰ ক্ষেত্ৰত বহুত দূৰ যাবলগীয়া হয় এতিয়া নাৰেঙ্গী যাবলগীয়া হয় বজাৰ কৰিবলৈ বা এনেকুৱা হয় আপোনালোকে কেনেকৈ ইয়াৰ মানুহখিনি চলে চলে মানে এই হেৰিটো আপোনাৰ এই বেছি চলে আমাৰ পানীঘাটি চন্দ্ৰপুৰ সোণাপুৰ সেইবিলাকো যায় আৰু মাজে মাজে কেতিয়াবা গাহৰি কিনিব কাৰণে কেতিয়াবা এনেই ফুৰিব কাৰণে তথাপি মেইন হ'ল আপোনাৰ পানীঘাটি ইয়াৰ মানুহখিনি কি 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 কাম কৰি তেওঁলোকে খায় এই আমি এতিয়া দেখা পাইছোঁ যে হালধি খেতি কৰিছে হালধি খেতি হয় আগতে আকৌ আপোনাৰ আদা খেতি কৰিছিলোঁ আৰু হেৰি ধান পথাৰ ধান খেতি কৰি আছে এনেকৈ তেনেকৈ খাই আছোঁ আৰু কোনোবাটো কাৰোবাৰ ল'ৰা ছোৱালী আছে যেতিয়া বিদেশীত মানে কাম কৰিব গৈ টকা পইচা আনি খাই আছে এই এনেকৈ চলি আছোঁ আৰু আপুনি কিমান মাটি খেতি কৰে খেতি মানে আৰু এতিয়া 3-4 বিঘামান খেতি কৰে পথাৰ মাটি ইয়াতে যথেষ্ট মানে চলি থাকে খোৱা বোৱাটো এতিয়া বৰ্তমান আপোনাৰ বছৰি যেনে তেনে যায় আৰু আৰু এনেই যিমান মানুহ আছে 150 ঘৰ যদি মানুহ হয় বা 130 ঘৰ হয় ইয়াত মুঠ মানুহ কিমান হ'ব মানে মানুহ সংখ্যা যদি আপোনাৰ ঘৰত কিমান মানুহ আছে হেৰি চব গোটাইখিনি না গোটাইখিনি কিমান হ'ব 150 ঘৰমান হ'ব 150 ঘৰত এনেই মানুহ সংখ্যা কিমান হ'ব মানে এঘৰ 5টা বা 2টা 3টা এনেকৈ থাকে এইটোতো হিচাপ কৰা নাই হিচাপ কৰিলেহে গম পাব এইটো এনেকৈ বিনা হিচাপত ক'বলৈতো নোৱাৰে এনেই কিমান আনুমানিক কিমান হ'ব এইটো লৈ পেলাইতো আপোনাৰ 300-350 এনেকৈতো হ'ব লাগে হ'ব আৰু ইয়াৰ যিটো আপোনালোকে নিজৰ ৰীতি নীতিমতে আপোনালোকে থাকে নিজৰ নিয়মত থাকে ইয়াত ধৰক আপোনালোকে কেনেকুৱা ধৰণে আপোনালোকে চলা ফুৰা কৰে যদি মানুহৰ গা বেয়া হয় অসুখ হয় বেমাৰ হয় কি কৰে এইটো হ'ল আপোনাৰ বেমাৰ আজাৰৰ কথা হ'লেতো আৰু বেলেগ কথা এতিয়া চলি আছে আমাৰ সেই গাঁও এটা হ'লেতো নিয়ম নীতি আছেই নিয়ম নীতি মতে চলিবই লাগিব নিয়ম নীতি নহ'লে মানুহে মাৰা মাৰি সমাজটো সমাজ চলিবলৈ নিয়ম নীতি লাগিবই মাৰা মাৰি কাটা কাটি কৰি পেলাই মানুহে অচেতন হ'ব সেইটো কাৰণে নিয়ম নীতিটো বনাই ল'ব লাগিব মানুহৰ যদি বেমাৰ আজাৰ হয় এতিয়া মেডিকেল বহুত দূৰত আছে আপোনালোকে কেনেকৈ নিয়ে কেনেকৈ নিব এই হেৰি কোনোবা বুকি পেলাই লৈ যাব আৰু যদি অলপ চলপ বেমাৰ হ'লেতো দাৱাই পানী আনিব আৰু কেতিয়াবা ডক্টৰ আনিব এনেকৈ চলি আছোঁ অলপ কষ্ট হয় আৰু অলপ কষ্ট হয় কষ্টটো হ'বই কষ্ট এনেকৈ গাড়ী ঘূৰা নাই যেতিয়া আৰু কষ্টটো হ'বই কেতিয়াবা হাতী চাতি আহেনে হাতীটো আহে আহিলেও সিহঁতৰ কামটো ইয়াতে কৰে আমাৰ কামো আমি কৰোঁ এতিয়া আৰু
খেতি নষ্ট নকয় নকৰে বুলি নহয় কৰে, তথাপিও আৰু সিহঁতৰ বাকত সিহঁতে খাব, আমাৰ বাকত আমি খাম। হয় হয়, এনেকুৱাত মানে দুখ চুখ কৰি পেলাই মিলাই মিলি কৰি পেলাই খাই আছোঁ আৰু। এতিয়া চাওক এইখন ঠাই চামপথাই আজি কান্দিছে, হয়তো অতীত সৰি আজি চামপথা ভাগৰুৱা হৈ পৰিছে। চামপথা ভাগৰুৱা নহ'ব নে কিয়, চাওকচোন কেনেকৈ সেউজীয়া পাহাৰখন আজি টুকুনা হৈ গৈছে আৰু সেউজীয়া পাহাৰখন ধ্বংস কৰি সম্পূৰ্ণৰূপে যিসমূহ গছ এইসমূহ কাটি জ্বলাই দিয়া হৈছে। অৰ্থাৎ এই স্থানতে হয়তো কোনো এদিন আৰু কেইদিনৰ পিছত হয়তো এই স্থানতে কোনো এঘৰ লোক বহি বহি আৰু তেওঁলোকে ইয়াতে বাস কৰিবলৈ ল'ব, পুনৰ তেওঁলোকে তেওঁলোকৰ দাঁতি আখৰ যিসমূহ স্থান সেইসমূহ আকৌ দখল কৰিব। গছৰ মূঢ়াবোৰ নীৰৱে শুই আছে, হয়তো এই স্থানতো পাহাৰেই আছিল, কিন্তু পাহাৰবোৰ কাটি পেলোৱা হয়। পাহাৰৰ গছবোৰ কাটি পেলোৱাৰ পিছত কেইদিনমান এনেকৈয়ে পৰি থাকিবলৈ দিয়া হয়, তাৰ পাছতে শুকালে জ্বলাই দিয়া হয়। উফ, এনেকৈয়েনো বাৰু সম্ভৱনে বন ধ্বংস? যৌতুকতো মাটি দিয়াৰ প্ৰথা আছে ইয়াত বাস কৰা একাংশ গাৰো সম্প্ৰদায়ৰ মাজত। তেওঁলোকে নিজৰ পৰম্পৰা ৰক্ষা কৰিবলৈ গৈ পাহাৰ কাটি মোকলোৱা মাটিকে জীয়ৰীক দিয়ে। আপোনালোকৰ একদম এটা পুৰণা নিয়ম, এনেকুৱা নিয়ম আছে নেকি যে আপোনালোকে মানে কেতিয়াবা ছোৱালী বিয়া দিলে এনেকৈ মাটি দিয়া এনেকুৱা নিয়মো থাকে ন আপোনালোকৰ? মানে কিছুমানে থাকে আৰু, চবৰে নাথাকে। আৰু যাৰ নাই আৰু ক'ত পৰা দিম? হয় হয়, আৰু এইটোতো ৰিজাৰ্ভ মাটি, ৰিজাৰ্ভত বহি আছে, যোনে যেনেকৈ পাৰে অলপ নিজে মিলাই নিজৰ কামখিনি কৰে আৰু। এতিয়া আৰু অৰিজিনেল মাটি হ'লেতো আমি এক বিঘা বা দুই বিঘা এনেকৈ দিলেতো বেলেগ কথা, এতিয়াতো ৰিজাৰ্ভৰ মাটি য'ত যেনেকৈ পায় কৰিবি মেলিবি খাবি, এই এনেকৈ চলি আছোঁ আৰু। ইফালে আন এটা কথাই আপোনাক চিন্তিত কৰি তুলিব। কেৱল দুইবাল টিন টিন আৰু কেইসাজমান কাপোৰৰ বাবেই বহুলোকে গ্ৰহণ কৰিছে খ্ৰীষ্টান ধৰ্ম। ইয়াততো বেলেগ বেলেগ ধৰ্মৰ মানুহ, খ্ৰীষ্টান মানুহো আছে, আপোনালোক কোন ধৰ্ম? সবেই হিন্দু আছিল, হিন্দু আছিল আগতে, হিন্দু আছিল, হিন্দু গেলো মানে ফাদাৰটো মানে পুছিলে পুছিলে মানে তেওঁলোকে অলপমান সাহায্য দি আছে মিছনৰ পৰা, কাপোৰ কানি আৰু টকা পইচা অলপমান দি আছে। আপুনি জন্ম ধৰ্ম যদি লৈ আছে আৰু চেঞ্জ কৰা নাই? মোৰ মা দেউতা মানে এইটো এটা ভগৱানে নি আছে, শংকৰ ভগৱান, ভগৱান কৃষ্ণ। নিশা চামপথাৰত বাহৰ পাতিছিলোঁ, তাৰ পৰা কাহিনী পোৱাতে ওলাই গৈছিলোঁ দৃশ্যসমূহ চাবলৈ। আমি দুদিন ধৰি হাড় ভঙা পৰিশ্ৰমেৰে পৰ্যবেক্ষণ কৰিছিলোঁ এই গাঁওকেইখনক। সমভূমিৰ পৰা ইমান উচ্চতাত থকা অৰণ্যৰ মাজৰ এই গাঁওকেইখনলৈকে যোৱাটো অপ্ৰশিক্ষিত মানুহৰ বাবে সহজসাধ্য নহয়। এই গাঁৱত থকা মানুহখিনিৰ দৈনন্দিন জীৱন পৰিক্ৰমা অতি কষ্টকৰ, কিন্তু লগতে আমি ধন্যবাদ জনাব লাগিব ইয়াত এখন অৰণ্য আছিলৰ স্ৰষ্টাক। তেখেতে ইমান কষ্ট সাধ্য কৰি এই সুন্দৰ কাহিনীভাগ ৰাইজৰ মাজত উপস্থাপন কৰিলে। বন্য জীৱ জন্তুৰ আৱাসভূমিক ধ্বংস কৰা আৰু বেদখল কৰাৰ জানো অধিকাৰ আমাৰ আছে? বন বিভাগ নীৰৱ কিয়? প্ৰশাসনে এইসমূহ বিষয়লৈ চকু দিছেনে?
আজিৰ এই যুঁজখনৰ জৰিয়তে আহিব লগা সমস্যাৰ সমাধান সূত্ৰ বিচৰাৰ দায়িত্ব ৰাইজলৈ এৰিলোঁ। ইয়াত এখন অৰণ্য আছিল, কিন্তু বৰ্তমান সেই অৰণ্যখন নাই। কাৰণ আমচাঙৰ যি বিনন্দীয়া ৰূপ, আমচাঙৰ যি নয়নাভিৰাম যি দৃশ্য, আমচাঙৰ যি সেউজ দৃশ্য, সেই দৃশ্য বৰ্তমান দেখিবলৈ নাপাব আপুনি। কাৰণ এই স্থানত যিসকল লোক আছে, চামপথাৰ বা চামপথাৰ ওচৰে পাজৰে যিসকল লোক আছে, সেইসকল লোকে এফালৰ পৰা বন ধ্বংস কৰিব লাগিছে। তেওঁলোকে গছসমূহ কাটিছে, অৰণ্য ধ্বংস কৰিছে আৰু সেই স্থান দখল কৰিছে। ফলশ্ৰুতিত কি হৈছে, তেওঁলোকে নিজৰ যেতিয়া যি বিয়া দিবলগীয়া হয় যৌতুক হিচাপে তেওঁলোকে দুবিঘা বা তিনিবিঘা মাটি দি দিয়ে, কিন্তু সেয়া তেওঁলোকৰ কোনো ৰাজহ মাটি নহয়, সেয়া হৈছে অৰণ্য ধ্বংস কৰা মাটি। আৰু যেনেকৈ আমি আপোনালোকক দেখুৱালোঁ যে এফালৰ পৰা যিসমূহ সেউজীয়া অৰণ্য সেইসমূহ কাটি পেলোৱা হৈছে, কাটি সেইসমূহ জ্বলাই দিয়া হৈছে, তাৰ ফলশ্ৰুতি তেওঁলোকে দুদিনৰ পিছতে হয়তো কোনোৱে এবিঘা বা দুবিঘা মাটি তেওঁলোকে অৰণ্য দখল কৰিছে। ভাবকচোন কেনেকৈ বাৰু এয়া সম্ভৱ হৈছে। বন বিভাগ বাৰু ক'ত লুকাই আছে? বন বিভাগ বা যিসকল প্ৰকৃতি ৰক্ষাৰ ক্ষেত্ৰত সংগ্ৰাম কৰা যিসকল লোক, যিসকল সংস্থা, যিসকল সংগঠন, সেইসকল বাৰু ক'ত লুকাই আছে? ইমান দুৰ্গম স্থানত আচলতে তেওঁলোক আহি চাবহি নোৱাৰে নেকি? দুৰ্গম হোৱাৰ বাবে নাহে নি এইসকল লোক? ভাবকচোন, এনেকৈ যদি সমাজখন চলি যায়, এদিন গুৱাহাটীৰ হাঁহফাঁহত দেখি এই আমচাং ধ্বংস হৈ যাব, তেতিয়া আৰু ভাবিবলৈ সময় নাথাকিব। আজিয়ে চিন্তা কৰক, কেনেকৈ আমি আমচাংখন বা কেনেকৈ আমি এই স্থান ৰক্ষা কৰিব পাৰোঁ। সতীৰ্থ দিদমৰ সৈতে মই পলাশজ্যোতি গগৈ অৰণ্যমৰ বিদায় লৈছোঁ। ধন্যবাদ।